সঁচাকৈ একাংশ আৰক্ষীৰ হৈছে কি আৰু একাংশ আৰক্ষীৰ কৰ্মকাণ্ড দেখিলে এতিয়া আপুনিও হতচকিত হৈ পৰিব এইবাৰ পোহৰলৈ আহিছে প্ৰথমে আমি সেই দৃশ্য আপোনালোকক দেখুৱাই ল'ব বিচাৰিছো এম্বুলেঞ্চ সহকাৰে সেই দৃশ্য আৰু ইয়াৰ দৃশ্য আপোনালোকে দেখিবলৈ পালে এগৰাকী আৰক্ষী বিষয়া এগৰাকী এছ আই পৰ্যায়ৰ আৰক্ষীয়ে এনেদৰে এগৰাকী যুৱতীক টানি নিছে ডিঙিত ধৰি এনেদৰে চোচৰাই লৈ গৈছে আপোনালোকে স্পষ্ট ৰূপত সেইখিনি শুনিবলৈ পাইছে কেইবাগৰাকীও যুৱকে ৰেকৰ্ডিং কৰি আছিল ভিডিঅ' ৰেকৰ্ডিং কৰি আছিল ঠিক সেইখিনি সময়ত সেয়া স্পষ্ট হৈছে যে এগৰাকী এছ আই পৰ্যায়ৰ আৰক্ষীয়ে এনেদৰে এগৰাকী যুৱতীক ডিঙিত ধৰি চোঁচৰাই লৈ গৈছে থানাৰ ভিতৰলৈ এয়া লখিমপুৰ সদৰ থানাৰ দৃশ্য সদৰ থানাৰ ভিতৰত এই ঘটনা সংঘটিত হৈছে আৰু স্পষ্ট ৰূপত এই যিগৰাকী যুৱতীয়ে আপোনালোকে প্ৰত্যক্ষ কৰিছে যুৱতীগৰাকীয়ে স্পষ্টভাৱে কৈছে এৰি দিয়ক এৰি দিয়ক এনেধৰণে সেইসমূহ স্পষ্ট হৈছে কিন্তু এতিয়া আৰক্ষীগৰাকী কোন আৰক্ষী বিষয়াগৰাকী কোন সেইখিনি কিন্তু বৰ্তমানেও পোহৰলৈ অহা নাই আৰু এই সমগ্ৰ ঘটনা গাপ দিবলৈ চেষ্টা কৰিছিল আৰক্ষী বিষয়াগৰাকীয়ে তাত উপস্থিত থকা যিসকল লোকে যিসকল যুৱকে এই সমগ্ৰ দৃশ্য বন্দী কৰিছিল মোবাইল কেমেৰাত আৰু সেইখিনি সময়ত সেই যুৱকসকলক ভাবুকি প্ৰদান কৰা হৈছিল ভাবুকি দিয়া হৈছিল যাতে সেই দৃশ্য কোনো কাৰণতে ভাইৰেল নহয় বা কোনো কাৰণতে আনে লাভ নকৰে এনেধৰণে ভাবুকি প্ৰদান কৰা হৈছিল কিন্তু এতিয়া লক্ষণীয় কথাটো হ'ল এনেধৰণৰ ঘটনা কাৰ সাহসত কিয় এনেদৰে সংঘটিত কৰিবলৈ ধৰিছে একাংশ আৰক্ষীয়ে এই সমগ্ৰ ঘটনা পোহৰলৈ আনিছে কেইজনমান যুৱকে মোবাইলত ভিডিঅ' কৰিছিল আৰু সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পিছতে সেইকেইগৰাকী যুৱকক ভাবুকি প্ৰদান কৰিছে আৰক্ষী বিষয়া গৰাকীয়ে গতিকে এইবাৰ এইগৰাকী আৰক্ষীৰ বিৰুদ্ধে ডি জি পিয়ে বা অসম আৰক্ষীৰ শীৰ্ষ বিষয়াই কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু আচলতে একাংশ আৰক্ষীৰ হৈছে কি একাংশ আৰক্ষীয়ে কিয় এনেদৰে সঘনাই সংঘটিত কৰিবলৈ ধৰিছে এনেধৰণৰ ঘটনা সেয়া বৰ্তমান মুহূৰ্তত আজিৰ দিনটোত ডাঙৰ প্ৰশ্ন